এতিয়া আমি জানিম টু প্রিপজিশনৰ বিষয়ে। টু প্রিপজিশনৰ অর্থ হৈছে লৈ বা পথি বুজাবলৈ টু প্রিপজিশন টু প্রিপজিশন ব্যৱহাৰ হয়। ৰুল গতি বুজাবলৈ লৈ ৰ অর্থ ঠাই আৰু প্ৰাণী উভয়ৰ আগত ব্যাপ্তি বুজাবলৈ ঠাই আৰু সময় উভয়ৰ মাজত সীমাৰ বাহিৰত থকা বুজাবলৈ ঠিক বা জ্ঞান তাৰ্থে বুজাবলৈ মতে বা অনুসাৰে বুজাবলৈ টু প্ৰিপজিশ্যন ব্যৱহাৰ কৰা হয়। যেনে হি ইজ গোয়িং টু স্কুল, সেই স্কুলৰ আগত কি হৈছে টু প্ৰিপজিশ্যনটো বহিছে। হি ইজ কামিং টু মি, এই মিৰ আগত টু প্ৰিপজিশ্যনটো বহিছে। দ্য ব্ৰিগাৰ মুভ ফ্ৰম দূৰ টু দূৰ, গতিকে এই দূৰৰ আগত টু প্ৰিপজিশ্যনটো বহিছে। হি ৱক ফ্ৰম 6 AM টু 2 PM, এই টু পি এমৰ আগত টু প্ৰিপজিশ্যনটো বহিছে। হি ট্ৰেভেলড ফ্ৰম গুৱাহাটী টু যোৰহাট, যোৰহাটৰ আগত টু প্ৰিপজিশ্যনটো বহিছে, কাৰণ হি ট্ৰেভেল ফ্ৰম গুৱাহাটী টু যোৰহাট, তেওঁ গুৱাহাটীৰ পৰা যোৰহাটলৈ যাত্ৰা কৰিছে, গতিকে লৈ বুজাবলৈ ইয়াত টু প্ৰিপজিশ্যন হৈছে। পাকিস্তান ইজ টু দ্য ৱেষ্ট অৱ ইণ্ডিয়া, গতিকে ইয়াত ৱেষ্ট ইণ্ডিয়াৰ আগত টু প্ৰিপজিশ্যন বহিছে, গতিকে পাকিস্তান ভাৰতৰ পশ্চিম দিশত, সেইবাবে ইয়াত টু হৈছে। এতিয়া চাম ফ'ৰ প্ৰিপজিশ্যনৰ ব্যৱহাৰ। ফ'ৰ মানে হৈছে বাবে বা কাৰণে। ফ'ৰ প্ৰিপজিশ্যনৰ ৰুল সময়ৰ ব্যাপকতা বুজাবলৈ অৰ্থ আৱাৰ উইক মন্থ ইয়েৰ এলং টাইম আদি আগত উদ্দেশ্য বা ভাৱে বুজাবলৈ, কাৰণে বা পক্ষে বুজাবলৈ, মূল্য নাইবা দাম বুজাবলৈ ফ'ৰ প্ৰিপজিশ্যন ব্যৱহাৰ কৰা হয়। যেনে আই হেভ ন' হিম ফ'ৰ এ লং টাইম, বহুত সময়ৰ ধৰি বুজাবলৈ, বহুত সময় ধৰি তাক চিনা পাই, গতিকে সেইবাবে ইয়াত ফ'ৰ হৈছে। দে উইল কাম হিয়েৰ ফ'ৰ এন আৱাৰ, গতিকে এঘণ্টাৰ আগত ইয়াত ফ'ৰ ব্যৱহাৰ হৈছে। মাই ফ্ৰেণ্ড হেজ বিন লিভিং ইন শিৱসাগৰ ফ'ৰ 10 ইয়াৰ, দহ বছৰ ধৰি তেওঁ শিৱসাগৰত বসবাস কৰি আছে, গতিকে সেই দহ বছৰ ধৰি, গতিকে সেই দৰি বুজাবলৈ ইয়াত কি হৈছে ফ'ৰ হৈছে। এইটো এটা ব্যাপক সময়। আই শ্বেল ডু ইট ফ'ৰ ইউ, এইটো কাৰ বাবে, তোমাৰ বাবে, সেইকাৰণে ইয়াত বাবে বুজাবলৈ, তোমাৰ বাবে বুজাবলৈ ইয়াত ফ'ৰ ব্যৱহাৰ হৈছে। হি ব্ৰট হিজ পেন ফ'ৰ 10 ৰুপিজ, তেওঁ কলমটো কিনিছিল 10 টকাৰে, গতিকে সেই 10 টকাৰে বুজাবলৈ ইয়াত ফ'ৰ ব্যৱহাৰ হৈছিল।